নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ভাইভাৰ উন্নতি গুৰুত্বপূৰ্ণ ক্লাছলৈ ক্লাছ বুলি নহয় 21 তাৰিখে ভাইভাত যিকেইটা কুৱেশ্যন সুধিছিল সেই কুৱেশ্যনকেইটাৰ মই এনচাৰ লৈ আহিছোঁ কুৱেশ্যনকেইটা লৈ আহিছোঁ আপোনালোকে যিহেতু আৰু বহুত ল'ৰা ছোৱালীৰ পৰীক্ষা হ'ব ভাইভাৰ ঠিক আছে চ' আমি 22 তাৰিখৰটো আজি সন্ধিয়া দি দিম আৰু 21 তাৰিখৰটো যোৱাকালি আমি দিব পৰা নাছিলোঁ কাৰণে আজি দি দিছোঁ আইটিআই ইলেক্ট্ৰিচিয়ান আৰু ৱায়াৰমেনৰ কাৰণে যিসকলে আমাৰ ক্লাছবোৰ কৰিছে আমাৰ পিডিএফবোৰ লৈছে তেওঁলোকে কৈছোঁ মই ক্লাছবোৰ ভালকৈ কৰিবা আৰু পিডিএফবোৰ যদি লৈছে তোমালোকে পিডিএফবোৰ চাই যাবা আৰু যদি লোৱা নাই পিডিএফবোৰ ল'বলৈ এতিয়াও সময় আছে এক্সামৰ আগত তোমালোকে আইটিআই ইলেক্ট্ৰিচিয়ান আৰু ভাইভাৰ যদি আইটিআই ইলেক্ট্ৰিচিয়ান আৰু ৱায়াৰমেনৰ যদি ভাইভা আছে তেনেহ'লে পিডিএফকেইটা আমাৰ কুৱেশ্যনৰ পৰা আহিছে ঠিক আছে আমাৰ কুৱেশ্যনকেইটা আমাৰ পিডিএফৰ পৰা আহিছে চ' আমাৰ নাম্বাৰটো হৈছে এইটো আমাৰ গুগল পে' নাম্বাৰ এইটো আমাৰ ফোনপে' নাম্বাৰ যদি পিডিএফ লাগে এই নাম্বাৰটোত ডাইৰেক্টলি পে'মেণ্ট কৰি এইটো নাম্বাৰত আমাৰ হোৱাটছআপ আছে তুমি স্ক্ৰীনশ্বটটো দি দিবা পিডিএফ পাই যাবা চ' পিডিএফৰ কাৰণে বেছি পে'মেণ্ট কৰিব নালাগে মাত্ৰ 149 পে'মেণ্ট কৰিলেও হ'ল বিশেষকৈ তোমালোকৰ যদি এক্সামটো চিৰিয়াছলি হয় দিব বিচাৰা ঠিক আছে আৰু যদি চিৰিয়াছ নহয় তেনেহ'লে পিডিএফকেইটা ল'ব নালাগে যদি চিৰিয়াছ সেইসকলে ল'বা কাৰণ আমি যিকেইটা কুৱেশ্যন আনিছোঁ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আনিছোঁ অ'কে চ' দেৰি নকৰি আজি ক্লাছটো আৰম্ভ কৰোঁ ক্লাছ বুলি নহয় আজি যিকেইটা কুৱেশ্যন মই পাইছোঁ কালেক্ট কৰিছোঁ সেই কুৱেশ্যনকেইটা তোমালোকক মই দেখুৱাই দিম বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোক কৰিছে আৰু মই ভাবোঁ তোমালোকে এক্সামত যোৱাৰ আগতে এইকেইটা কুৱেশ্যন চাই যোৱাটো 100% চিয়'ৰ চ' প্ৰথম কুৱেশ্যনটো সুধিছে এইটো কুৱেশ্যন তোমালোক সুধিছে হোৱাট ইজ পাৱাৰ ফেক্টৰ বুলিলে কি বুজা কোৱাচোন মই এনচাৰটো নিদিয়াৰ আগত কোনোবাই জানানে পাৱাৰ ফেক্টৰ বুলিলে কি বুজা নিজকে প্ৰশ্ন কৰাচোন ইতিমধ্যে তোমালোকে বহুকেইটা ক্লাছ কৰিলা তোমালোকে ইলেক্ট্ৰিচিয়ানৰ কোৰ্চো কৰিছা চাৰ্টিফিকেটো আছে পাৱাৰ ফেক্টৰ বুলিলে কি বুজা পাৰিবা অ'কে মই কৈ দিছোঁ চ' এনচাৰটো কেনেকৈ দিবা এই কুৱেশ্যনটো যদি সোধে তেনেহ'লে মই ইংলিছতো দিছোঁ অসমীয়াতো দিছোঁ ইংলিছত মই কৈ দিছোঁ পাৱাৰ ফেক্টৰ ইজ দ্য ৰেচিঅ' অফ ৰিয়েল পাৱাৰ টু এপাৰেণ্ট পাৱাৰ ইন এন AC circuit it show how efficiently electrical power is being used ফৰ্মুলা আছে পাৱাৰ ফেক্টৰৰ PF ইকুৱেল ৰিয়েল পাৱাৰ এপাৰেণ্ট পাৱাৰ ঠিক আছে A power factor close to 1 means efficient use of power while a low power factor indicates power lost এতিয়া মই অসমীয়াটো কৈ দিছোঁ পাৱাৰ ফেক্টৰ হৈছে এটা AC পৰিৱেশত ৰিয়েল পাৱাৰ KW আৰু এপাৰেণ্ট পাৱাৰ KVA ৰ অনুপাত ই দৰ্শায় যে বৈদ্যুতিক শক্তি কিমান দক্ষভাৱে ব্যৱহাৰ কৰা হৈছে মনত ৰৈছে এতিয়া ইয়াৰ সূত্ৰটো তোমালোকে মনত ৰাখিবা পাৱাৰ ফেক্টৰৰ সূত্ৰ হৈছে PF ইকুৱেল KW বাই KVA মানে ৰিয়েল পাৱাৰ বাই এপাৰেণ্ট পাৱাৰ এতিয়া KVA আৰু KW কি বুজায় তোমালোক যদি সুধি দিয়ে KW বুজায় ৰিয়েল পাৱাৰ আৰু KVA কি বুজায় এপাৰেণ্ট পাৱাৰ অ'কে এতিয়া যদি PF ইকুৱেল 1 হয় তেন্তে শক্তি ব্যৱহাৰ খুব ভালদৰে হয় আৰু যদি PF কম হয় তেন্তে শক্তিৰ অপচয় হয় বুলি আমি ধৰা হয় মনত ৰাখিবা নেক্সট এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট আমি ফেৰাডেজ লকেইটা আমি চাইছিলোঁ গতিকে ফেৰাডেজ ল'ৰ ওপৰতে আমাৰ PDFৰ ওপৰতে কুৱেশ্যন কৰিছে যে সুধিছে হোৱাট ইজ ফেৰাডেজ ছেকেণ্ড ল গতিকে ফেৰাডেৰ দ্বিতীয় বিধিটো বা দ্বিতীয় সূত্ৰটো কি দ্বিতীয় লটো কি কোৱাচোন কাৰ মনত আছে ফেৰাডেজ যিটো ছেকেণ্ড ল মনত আছেনে কি হ'ব পাৰে য়েছ ফেৰাডেজ ছেকেণ্ড লটো হৈছে Faraday's second law states the magnitude of the induced electromotive force EMF is directly proportional to the rate of change of magnetic flux through the coil. Okay, so ভালকৈ চাই লোৱা ইয়াৰ মই অসমীয়াখিনিও কৈ দিম মেথমেটিকেলি তোমালোকক ইয়াতে EMF ইকুৱেল এইটো হ'ল সূত্ৰ ঠিক আছে মেথমেটিকেলি এতিয়া তোমালোকক এই চিম্বলটো কি বুজায় এই চিম্বলটো বুজায় ইনডিউচড EMF এইটো বুজায় মেগনেটিক ফ্লাক্স ঠিক আছে আৰু এই চিম্বলকেইটাই বুজায় ৰেট অফ চেঞ্জ অফ ফ্লাক্স এতিয়া মই তোমালোকক অসমীয়াত কৈ দিছোঁ ফেৰাডেৰ দ্বিতীয় বিধি অনুযায়ী যিকোনো কইলত উৎপন্ন EMF বা ইলেক্ট্ৰমোটিভ ফ'ৰ্চ EMFৰ ফুল ফৰ্ম হৈছে ইলেক্ট্ৰমোটিভ ফ'ৰ্চ সেই কইলৰ জৰিয়তে অহা চুম্বকীয় ফ্লাক্সৰ পৰিৱৰ্তনৰ গতিত অনুপাতিত হয় সূত্ৰটো তোমালোকে এইটো চাই ল'বা ঠিক আছে নেক্সট কুৱেশ্যন কৰিছে তোমালোকক হোৱাট ইজ CT এণ্ড PT এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন CT আৰু PT বুলিলে কি বুজা কোৱাচোন CT আৰু PT বুলিলে কি বুজা মই ক্লাছত কৈছোঁ দেই এই কুৱেশ্যনটো তোমালোকক ভাইভাত বহুত সুধিছে
আৰু মই বহুকেইটা কুৱেশ্যন পোৱা নাই যিকেইজনে মোক এইকেইটা কুৱেশ্যন দিছে তেওঁক অতি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ফালৰ পৰা আৰু বিশ্বাসী মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আমাৰ চেনেলৰ জৰিয়তে বিভিন্ন ধৰণৰ আপডেটৰ লগতে ইম্পৰ্টেণ্ট তোমালোকে ক্লাছসমূহ পাবা ঠিক আছে চ' ইয়াৰ চিটি আৰু পিটি বুলিলে তোমালোকে বুজি পাব লাগিব চিটি মানে হৈছে কাৰেণ্ট ট্ৰান্সফৰ্মাৰ অ'কে চিটি মানে কি কাৰেণ্ট ট্ৰান্সফৰ্মাৰ ইট ইজ এ টাইপ অফ ইনষ্ট্ৰুমেণ্ট transformer used to measure high current by stepping it down to a lower value for meters and protection device ভালকৈ চাই লোৱা আকৌ এবাৰ কৈছোঁ কাৰেণ্ট ট্ৰান্সফৰ্মাৰ বা চিটি হৈছে ইট ইজ এ টাইপ অফ ইনষ্ট্ৰুমেণ্ট ট্ৰান্সফৰ্মাৰ এইটো হৈছে কিহৰ টাইপ ইনষ্ট্ৰুমেণ্ট ট্ৰান্সফৰ্মাৰ টাইপ ইউজ টু মেজাৰ হাই কাৰেণ্ট বাই stepping it down to a lower value for meter and protection device PT মানে হৈছে potential transformer it is used to step down high voltage to a lower measurable level to safety measure voltage okay তো অসমীয়াত মই কৈ দিছোঁ তোমালোকক চিটি হৈছে কাৰেণ্ট ট্ৰান্সফৰ্মাৰ ই এটা ইনষ্ট্ৰুমেণ্ট ট্ৰান্সফৰ্মাৰ যাৰ সহায়ত অতি বেছি কাৰেণ্টক কম মানলৈ হ্ৰাস কৰি মিটাৰ বা প্ৰটেকশ্যন ডিভাইচক জোখা ব্যৱহাৰ কৰা হয় ডিভাইচত মাপক ব্যৱহাৰ কৰা হয় আৰু পটেনচিয়েল ট্ৰান্সফাৰ বা পিটি হৈছে ই উচ্চ ভোল্টেজক কম আৰু নিৰাপদ ভোল্টেজলৈ হ্ৰাস কৰি মানে যদি হাই ভোল্টেজ থাকে ল' ভোল্টেজলৈ হ্ৰাস কৰি ভোল্টেজ জুখিবলৈ ব্যৱহাৰ কৰা হয় ঠিক আছে নেক্সট কুৱেশ্যন এতিয়া আমাক যদি সুধি দিয়ে হোৱাট ইজ মিন বাই আণ্ডাৰ পাৰ্টছ অফ ট্ৰান্সফৰ্মাৰ আণ্ডাৰ পাৰ্টছ বুলিলে কি বুজা যদি এই কুৱেশ্যনটো কৰিছে তোমালোক ট্ৰান্সফৰ্মাৰ আণ্ডাৰ পাৰ্টছ বুলিলে আমি বুজি পাব লাগিব দ্য আণ্ডাৰ পাৰ্টছ অফ এ ট্ৰান্সফৰ্মাৰ জেনেৰেলি ৰেফাৰ টু দ্য ইণ্টাৰনেল এণ্ড লোৱাৰ ছাইড কম্পনেণ্ট অফ এ ট্ৰান্সফৰ্মাৰ which are located inside or at the bottom of the transformer tank. These parts are essential for its proper operation, cooling and protection. বুজি পাইছা নাই পোৱা মই কৈ আছোঁ ট্ৰান্সফৰ্মাৰ আণ্ডাৰ পাৰ্টছ বুলিলে সাধাৰণতে ট্ৰান্সফৰ্মাৰ ভিতৰ বা তলৰ অংশবোৰক বুজা যায় ঠিক আছে যিবোৰ ট্ৰান্সফৰ্মাৰ কাম ঠাণ্ডা কৰি ৰখা আৰু সুৰক্ষা নিশ্চিত কৰে সেইবিলাক পাৰ্টছ আমি কি আছে ট্ৰান্সফৰ্মাৰ আণ্ডাৰ পাৰ্টছসমূহ আমি চাম প্ৰথমতে আছে কোৰটো হৈছে চুম্বকীয় ফ্লাক্সৰ পথ প্ৰদান কৰে ঠিক আছে ৱাইণ্ডিং বা কইলে বিদ্যুৎ পৰিবহণ কৰে মনত ৰাখিবা পাৰ্টছসমূহ ইনচুলেশ্যনে কি কৰে কইলৰ মাজৰ সংযোগ হ'ব নিদিয়ে ইনচুলেশ্যনে ট্ৰান্সফৰ্মাৰ অইলে কি কৰে ঠাণ্ডা কৰে আৰু ইনচুলেশ্যনৰ হিচাপে কাম কৰে আৰু ব্ৰুখছ ৰিলে কি কৰে ব্ৰুখছ ৰিলে ভিতৰৰ সমস্যা ধৰে যিবোৰ কিবা যদি সমস্যা হয় কুলিং চিষ্টেমে কি কৰে ট্ৰান্সফৰ্মাৰ উত্তাপ আঁতৰাই মানে হিট হোৱাৰ পৰা বচাই ৰাখে টেপ চেঞ্জাৰে কি কৰে ভোল্টেজ নিয়ন্ত্ৰণ কৰে বিথেৰে কি কৰে আৰ্দ্ৰতা প্ৰৱাহ বন্ধ কৰে কনজাৰভেটৰ টেংকে কি কৰে তেলৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে গতিকে এইকেইটা হ'ল ট্ৰান্সফৰ্মাৰ পাৰ্ট মনত ৰাখিব নেক্সট কুৱেশ্যন কৰিছে হোৱাট ইজ দ্য ৱৰ্কিং প্ৰিন্সিপল অফ ডিচি মটৰ এতিয়া ডিচি মটৰৰ কাৰ্যপদ্ধতিৰ বিষয়ে যদি তোমালোক সুধি দিয়ে ডিচি মটৰৰ কাৰ্যপদ্ধতিৰ মূল নীতিটো কি ক'বা তোমালোকে কি ক'ব পাৰিবানে ডিচি মটৰৰ কাৰ্যপদ্ধতিৰ মূল নীতি কি কাৰেক্ট এনচাৰটো হৈছে দ্য ৱৰ্কিং প্ৰিন্সিপল অফ এ ডিচি মটৰ ইজ বেছড অন ফেৰাডেজ ল অফ ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনছ এণ্ড লৰেন্স ফৰ্চ ল মানে when a current carrying conductor is placed in a magnetic field it experiences a force which causes motions this is known as the motor effect এতিয়া তোমালোকে তো বুজি পোৱা নাই মই অসমীয়াত কৈ দিছোঁ ডিচি মটৰ কাৰ্যপদ্ধতি ফেৰাডে ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনৰ বিধি আৰু লৰেন্স বলৰ বিধিৰ ওপৰত আধাৰিত বুজি পাইছা যেতিয়া এটা বৈদ্যুতিক প্ৰবাহ থকা চৰক লৈ এটা চুম্বক ক্ষেত্ৰত স্থাপন কৰা হয় তেতিয়া এটা বল উৎপন্ন হয় যিয়ে মটৰটোক ঘূৰায় মূল নীতি বুলিলে যেতিয়া এটা চুম্বক ক্ষেত্ৰৰ ভিতৰত থকা চৰকত বৈদ্যুতিক প্ৰবাহ প্ৰবাহিত হয় তেতিয়া এটা যান্ত্ৰিক বল উৎপন্ন হয় এই বলটোৱে মটৰৰ আৰ্মেচাৰক ঘূৰায় ঠিক আছে এটা ডায়েগ্ৰাম অফ ডিচি মটৰ আমি গম পাইছোঁ when voltage drop in a transmission line what should be done এইটো কুৱেশ্যন সুধিছে তোমালোক মনত ৰাখিবা ট্ৰান্সমিশ্যন লাইনত ভোল্টেজ যদি কমি যোৱা পৰিস্থিতিত কি কৰিব লাগে কুৱেশ্যনটো ভালকৈ মন কৰিবা when voltage drop in a transmission line what should be done কি কৰিবা উত্তৰটো তোমালোকে দিব পাৰিছে মই গম পাইছোঁ ইয়াৰ শুদ্ধটোতো হৈছে when voltage drop in a transmission line the following actions can be taken আমি এইকেইটা একশ্যন আমি ফ'ল' কৰিম প্ৰথমতে আমি কি কৰিম ইউজ অফ ভোল্টেজ ৰেগুলেটৰ আমি ভোল্টেজ ৰেগুলেটৰ ব্যৱহাৰ কৰিম অট'মেটিক ভোল্টেজ ৰেগুলেটৰ হেল্প মেইনটেইন কনষ্টেণ্ট ভোল্টেজ লেভেল অট'মেটিক ভোল্টেজ ৰেগুলেটৰ মানে এভিআৰে আমাক কি কৰে সহায় কৰে ভোল্টেজ লেভেল মেইনটেইন কৰিবলৈ নেক্সট আমি কৰিম টেপ চেঞ্জিং ট্ৰান্সফৰ্মাৰ টেপ চেঞ্জাৰ্ছ ইন ট্ৰান্সফৰ্মাৰ এডজাষ্ট দ্য আউটপুট ভোল্টেজ টু মেইনটেইন ডিজায়াৰ লেভেল
reactive power compensation, installing capacitor, bank and synchronous condenser help maintain voltage by compensating for reactive power losses. Next, reduce transmission distance or improve conductors. Use high voltage transmission and low resistance conductor to minimize losses. Check for fault. Inspect line for faults, loose connections or overload causing voltage drop. এতিয়া মই অসমত কৰিছোঁ যেতিয়া ট্ৰান্সমিশ্যন লাইনত ভোল্টেজ কমি যায় তেতিয়া তলত দিয়া ব্যৱস্থা আমি গ্ৰহণ কৰিব লাগে কি কৰিব লাগে ভোল্টেজ ৰেগুলেটৰ আমি ব্যৱহাৰ কৰিব লাগে যাতে অটোমেটিক ভোল্টেজ ৰেগুলেটৰে ভোল্টেজ স্থিৰ কৰি ৰাখে ট্ৰাপ চেঞ্জিং ট্ৰান্সফৰ্মাৰ আমি কৰিব লাগে ট্ৰান্সফৰ্মাৰ ট্ৰাপ চেঞ্জাৰে আউটপুট ভোল্টেজ ঠিক কৰে ৰিয়েক্টিভ পাৱাৰ কম্পেনচেশ্যন কেপাচিটৰ বেংক বা সিংক্ৰনাছ কণ্ডেনচেশ্যন লগাই ৰিয়েক্টিভ পাৱাৰ লছ পূৰণ কৰি ভোল্টেজ ঠিক কৰি ৰাখিব পাৰি ট্ৰান্সমিশ্যন লাইনৰ গুণগত মান উন্নয়ন কৰিব লাগে উচ্চ ভোল্টেজ আৰু কম ৰেজিষ্টেন্সযুক্ত কেবল ব্যৱহাৰ কৰিলে ভোল্টেজ ড্ৰপ কম হয় দুখ অনুসন্ধান কৰিব লাগে লাইনৰ ফল্ট ঢিলা সংযোগ বা অতি লোড পৰীক্ষা কৰিব লাগে ঠিক আছে সো নেক্সট কোৱেশ্চন তোমালোক যদি কৰে হোৱাট ইজ ইলেক্ট্ৰিক চাৰ্জ এণ্ড হোৱাট ইজ ইট এছআই ইউনিট বৈদ্যুতিক আধান বা ইলেক্ট্ৰিক চাৰ্জ বুলিলে কি বুজা যায় আৰু ইয়াৰ এছআই একক কি কোৱাচোন এই কোৱেশ্চনটো কিন্তু কৰিছে দেই 21 তাৰিখে কৰিছে এইটো কোৱেশ্চন Correct answer. Electric charge is a fundamental property of matter that causes it to experience a force when placed in an electric or magnetic field. There are two types of charge, positive charge, negative charge. Like charge repel each other and unlike charge attract. SI unit of electric charge. The SI unit of electric charge is the coulomb. See, one coulomb equals charge carried by 6.242 into 10 to the power 18 electrons. মনত পাইছে বুজি পোৱা নাই ঠিক আছে বৈদ্যুতিক আধান হৈছে বস্তুৰ এটা মৌলিক গুণ যাৰ বাবে ই বৈদ্যুতিক বা চুম্বক ক্ষেত্ৰ স্থাপন হ'লে বলৰ অভিজ্ঞতা লাভ কৰে দুই ধৰণৰ আধান থাকে যেনে ধনাত্মক আৰু ঋণাত্মক যাক আমি পজিটিভ আৰু নেগেটিভ বুলিও ক'ব পাৰোঁ একে ধৰণে আধান একে বিকৰ্ষণ কৰে আৰু বিপৰীত আধানে আকৰ্ষণ কৰে বৈদ্যুতিক আধানৰ এছআই একক হৈছে কলম যাক আমি চি বুলি ক'ব পাৰোঁ এক কলম সমান হৈছে 6.242 পূৰণ 10 18 ইলেক্ট্ৰনৰ বাহিত আধানৰ পৰিমাণ ঠিক আছে There are two main types of conduit wiring based on installation method charge based conduit wiring easy to install গতিকে আমাক যদি খুদে conduit wiring কেই প্ৰকাৰ আছে conduit wiring আমাৰ কেই প্ৰকাৰ আছে দুই প্ৰকাৰ আছে মেইনলি surface conduit wiring আৰু concealed conduit wiring এতিয়া তোমালোকে মনত ৰাখিবা surface conduit wiring কি conduit are installed on the wall or ceiling surface ঠিক আছে আৰু concealed conduit wiring hoise conduit are installed inside walls floor or ceilings safer better looking ঠিক আছে so based on conduit material types are right metal conduit RMC গতিকে আমাক যদি খুদে conduit wiring মূলত কেই প্ৰকাৰ তেতিয়া আমি ক'ব লাগিব conduit wiring মূলত দুই প্ৰকাৰ ঠিক আছে প্ৰথমটো হৈছে surface conduit wiring কণ্ডিউটৰ ভিত্তি বা ছাদৰ ওপৰত স্থাপন কৰা হয় ইনষ্টল কৰাত ই সহজ ৰক্ষণাবেক্ষণ সুবিধাজনক সাধাৰণতে অস্থায়ী বা খোলামেলা সংযোগত ব্যৱহৃত হয় আৰু কনচিল কণ্ডিউট ৱাৰিং হৈছে কণ্ডিউটবোৰ ভিত্তিৰ ভিতৰ ছাদ বা দেৱালৰ ভিতৰত থাকে অধিক সুৰক্ষিত আৰু আকৰ্ষণীয় ঘৰ বা বাণিজ্যিক বিল্ডিঙত ব্যৱহাৰ কৰা হয় কণ্ডিউট বস্তুৰ ভিত্তিত ধৰণ কেনেকুৱা ৰিগিড মেটেল কণ্ডিউট RMC ইলেক্ট্ৰিক মেটালিক টিউবিং EMT ফ্লেক্সিবল মেটেল কণ্ডিউট FMC PVC conduit flexible non metal conduit FNMC okay next question to তোমাক খুদিছে why is the frequency of DC 0 DC ৰ frequency শূন্য কিয় হয় ইয়াৰ খুদটো হৈছে the frequency of DC direct current is 0 because the current flows stably in one direction without changing the polarity or magnitude over time frequency means how many times a waveform repeat in 1 second okay DC বা ডাইৰেক্ট কাৰেণ্টৰ ফ্ৰিকুৱেন্সি শূন্য হয় কিয়নো DC এটাকৈ আৰু স্থিৰভাৱে এটা দিশত বৈদ্যুতিক প্ৰবাহ প্ৰবাহিত হয় ই সময় অনুসৰি দিশ বা মান সলনি কৰে ফ্ৰিকুৱেন্সি মানে হৈছে প্ৰতি ছেকেণ্ডত এটা তৰংগ কিমানবাৰ পুনৰাবৃত্ত হয় তাকে ফ্ৰিকুৱেন্সি বুলি কোৱা হয় DCত কোনো পুনৰাবৃত্তি নাথাকে কিয়নো ই কেতিয়াও সলনি নোহোৱা স্থিৰ মানত বৈ থাকে সেইবাবে DCৰ ফ্ৰিকুৱেন্সি সদায় শূন্য হয়
ঠিক আছে চ' এয়া আছিলে 21 তাৰিখে ভাইভাত সোধা কেইটামান প্ৰশ্ন 22 তাৰিখ আজি কি সুধিব মই সন্ধিয়া কৈ দি দিম চ' আপোনালোকে ক্লাছটো কৰিব সন্ধিয়াৰ আৰু যদি আপোনালোকক আইটিআই ইলেক্ট্ৰিচিয়ান আৰু ৱায়াৰমেণ্টৰ ভাইভাৰ কাৰণে যদি PDF লাগে PDF বিচাৰি আছে তেনেহ'লে বিশ্বাসী বন্ধু সঠিক জেগাত আহিছে আমাৰ PDF ল'বলৈ আপোনালোকে এটা দুটা PDF নাই বহুকেইটা PDF আছে পৰীক্ষাৰ ভাইভা দিবলৈ যোৱাৰ আগত এবাৰ চাই যাব 149 rupees আপোনালোকে পে'মেণ্ট কৰিব লাগিব ক'ত পে'মেণ্ট কৰিব এটা নাম্বাৰ দিছোঁ এই নাম্বাৰটোত পে'মেণ্ট কৰিব আপোনালোকে PDF পাই যাব ঠিক আছে নাম্বাৰটো হৈছে 8638 686390 এই নাম্বাৰটোত আপোনালোকে পে'মেণ্ট কৰিলে PDF পাই যাব নাম্বাৰটো ভুল নকৰিব যাতে নাম্বাৰটো ভুল কৰিলে আপোনালোকে PDF কিন্তু নাপাব দেই এইটো আমাৰ নাম্বাৰ হা 8638 686390 ভুল নকৰিব ওকে চ' আজিলৈ মানে উন্নতি ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম